CTET previous year question paper or Child Development and Pedagogy part-2 আজি আলোচনা কৰিম part-1 আমি already discuss কৰিছো যিসকলে চোৱা নাই আমাৰ প্লেলিষ্টত গৈ চাব পাৰে ভালদৰে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅটি চাব ইম্পৰ্টেন্ট হয় আজি আমাৰ প্ৰথমটি question আছে assertion আৰু reasonৰ ওপৰত assertionটো দিছে creating an environment of fear and stress keeps students on their toes and facilitates meaningful learning এনেকুৱা ধৰণৰ পৰিবেশৰ কথা কৈছে য'ত ফিয়াৰ এণ্ড ষ্ট্ৰেছ আছে ভয় আৰু হতাশা আছে তাতে ষ্টুডেন্ট বিলাকে ভালদৰে এনজয় কৰিব পাৰে আৰু লগতে মিনিংফুল লাৰ্নিং হয় বুলি কৈছে তো আমি দেখিয়ে গম পাইছো যে এছাৰশনটো এটো সম্পূৰ্ণৰূপে ভুল হয় য'ত ফিয়াৰ এণ্ড ষ্ট্ৰেছ থাকিব তাতে এনেকুৱা ধৰণৰ পৰিবেশত শিক্ষাৰ্থীয়ে ভালদৰে শিকিব নোৱাৰিব যদি ফ্ৰী থাকিলে ফিয়াৰ এণ্ড ষ্ট্ৰেছ ফ্ৰী তেতিয়াহ'লে আমাৰ শুদ্ধ হ'লহেঁতেন কিন্তু ইয়াতে কৈছে ফিয়াৰ এণ্ড ষ্ট্ৰেছ থাকিব তেতিয়াহে ষ্টুডেণ্টে ভালদৰে শিকিব পাৰিব এটো সম্পূৰ্ণৰূপে এটা ভুল এছাৰশন হয় Next আছে reason. Reason to কৈছে কি learning is governed only by extrinsic factors. Learning to govern কৰে কেৱল মাত্ৰ extrinsic factor নাইবা বাহ্যিক কাৰকে। এটা আমি জানি ৰখা ভাল যে learning is governed by not only the extrinsic factors but also the intrinsic factors. তাৰমানে আভ্যন্তৰীণ আৰু বাহ্যিক দুইটা কাৰকে আমাৰ learning to govern কৰে। এটা যেটো কেৱল মাত্ৰ extrinsic দিছে কাৰণ আমি গম পালো যে reason to আমাৰ ভুল হয়। যেতিয়ালে আমি গম পালো যে দুইটা যেটো statement assertion আৰু reason দুটাই ভুল হয় তেতিয়াহলে অপচন কোন কেইটা শুদ্ধ হ'ব অপচন বিলাক যদি চাও অপচন নম্বৰ 3 ত আছে both assertion and reason are false দুইটাই মানে অশুদ্ধ হয় হেতুই হ'ব আমাৰ শুদ্ধ উত্তৰ নেক্সট আছে question number 12 ইয়াতে কৈছে which of the following is example of performance goal orientation কোনটো সুধিছে উদাহৰণ হয় performance goal orientationৰ তাৰ আগতে আমি জানি লব লাগিব যে performance goal orientation মানেনো কি যেতিয়া নিজৰ নিজৰ প্ৰচেষ্টাটো অন্যক দেখাবৰ কাৰণে অন্যক সৰ্বশ্ৰেষ্ঠ বুলি প্ৰতিপন্ন কৰিবৰ কাৰণে প্ৰমাণ কৰিবৰ কাৰণে কৰা হয় লগতে অন্যৰ তুলনাত নিজকে ভাল নম্বৰ পাবলৈ নিজকে ভাল দেখাবলৈ চেষ্টা কৰা হয় এটো হৈছে পাৰফৰম্যান্স গোল ওৰিয়েন্টেশন এটা যদি চাও অপচন বিলাকৰ ভিতৰত প্ৰথমতে কৈছে কি যে অপচন নম্বৰ 2 টোত চাও আমি a student studies hard to learn as much as possible from the teacher এটা ষ্টুডেন্টে খুব কষ্ট কৰি শিকিছে যিমান পাৰে হিমান কিহৰ কাৰণে from the teacher শিক্ষকৰ পৰা যাতে তেওঁ শিকিব পাৰে মানে কষ্ট কৰিছে শিকিছে যিমান পাৰে হিমান শিক্ষকৰ পৰা শিকিবৰ বাবে চেষ্টা কৰিছে এটা তেওঁ কিবা এটা গোল লৈ লোৱা নাই এটা গোল লোৱা নাই যে কাৰবাক দেখাবৰ কাৰণে কাৰবাক শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবৰ কাৰণে নহয় নিজে জানিবৰ কাৰণে শিকিছে Next আছে option number 3 আছে student studies hard to further her own growth নিজৰ গ্ৰোথৰ কাৰণে তাই বিকাশৰ কাৰণে কি কৈছে যে ষ্টাডি কৰিছে কষ্ট কৰি শিকিছে তো এটো কাৰবাৰ লগত কম্পেয়াৰ কৰিবৰ কাৰণে নহয় নিজৰ শিকিবৰ কাৰণেহে কৰিছে তাৰপিছত অপচন নম্বৰ 4 আছে student studies hard to achieve a deep understanding of a topic এটা টপিকৰ ভাল আন্ডাৰষ্টেণ্ডিং হবৰ কাৰণে কি কৈছে তেওঁ কষ্ট কৰিছে আৰু শিকিছে তো এই গুটেই কেটা বস্তু নিজৰ মোটিভেশনটো ভিতৰৰ পৰা অহা হয় এতে কাৰবাক দেখাবৰ কাৰণে বা কাৰবাক শ্ৰেষ্ঠ প্ৰতিপন্ন কৰিবৰ কাৰণে কাৰবাৰ আগত বা অন্যৰ তুলনাত নিজকে ভাল দেখাবৰ কাৰণে কৰা নাই তো এটা যদি চাও এই তিনটা অপচনে যদি আমাৰ নহয় তেতিয়ালে এটা অপচন আছে হেতু হৈছে অপচন নম্বৰ 1 তাতে কৈছে কি the student studies hard to get good grade and be better than others তাৰমানে ষ্টুডেন্টে পঢ়িছে কষ্ট কৰিছে কিহৰ কাৰণে এটা গ্ৰেড পাবৰ কাৰণে ভাল গ্ৰেড আৰু লগতে be better than others অন্যতকৈ ভাল দেখাবৰ কাৰণে তো আমি অলৰেডি গম পাম পাৰফৰম্যান্স গোল ওৰিয়েন্টেশন মানে হৈছে অন্যৰ তুলনাত ভাল নম্বৰ পাব পৰা ভাল নিজকে প্ৰতিপন্ন কৰা হেতুৱে হয় তেতিয়াহলে অপচন নম্বৰ 1 হ'ব শুদ্ধ উত্তৰ Next আছে question number 13 এটা কৈছে which of the following is example of assessment for students learning ষ্টুডেন্টৰ লাৰ্নিংৰ কাৰণে যেটো assessment হয় তাৰ example কোনটো সুধিছে তলৰ বিলাকৰ ভিতৰত তাতে যদি চাও আমি সেকেন্ড নম্বৰ যেটো অপচনত আছে standardized test used to compare students across the country আগতেও কৈছো আমি standardized test যদি থাকে তেনেকুৱা বিলাক আমাৰ কি হ'ব আমাৰ ভুল হ'ব হেবিলাক আমি এলিমিনেট কৰিব পাৰো গুটেখিনি ষ্টুডেন্টক কম্পেয়াৰ কৰাৰ কথা কৈছে across the country গুটে দেশৰ ভিতৰত তো এটো আমাৰ assessmentor এটা example হ'ব নোৱাৰে তাৰপিছত আছে rubric a rubric given to students at the beginning of a project outlining what they need to do to achieve a certain grade rubric মানে হৈছে set of guidelines used to evaluate students performance ষ্টুডেন্টৰ পারফরম্যান্স বিলাক ইভালুয়েট কৰিবৰ কাৰণে যিবিলাক আমাৰ গাইডলাইন হয় সেইবিলাকক কৈছে rubric এটা rubric দি দিছে এটা গাইডলাইন দি দিছে ষ্টুডেন্ট বিলাকক যে এটো হৈছে গাইডলাইন আৰু at the beginning of the project দি দিছে আৰু কি কৈছে আউটলাইন কৰি দিছে তাতে যে তোমালোকে এইখিনি কৰিব লাগিব to achieve a certain grade তো এটো আমাৰ এটা assessment proper
এছেছমেণ্টৰ এক্সাম্পল নহয় তো এইকাৰণে আমি অপশ্যন নম্বৰ 2 টো এলিমিনেট কৰিম তাৰপিছত 4 নম্বৰটোত কৈছে এ ফাইনেল এক্সাম that covers all the material learned throughout the term গোটেই টাৰ্মটোৰ ভিতৰত মানে টাৰ্মটোৰ সময়ছোৱাত যি শিকিলে এটা ফাইনেল পৰীক্ষা হ'ব গোটেই মেটেৰিয়েলখিনি কভাৰ কৰি তো এইটো এটা প্ৰপাৰ আমাৰ এছেছমেণ্টৰ এক্সাম্পলছ নহয় তো এইকাৰণে আমাৰ যদি চাওঁ এই তিনিটাই যেটো নহয় অপশ্যন নম্বৰ এটাই আছে শুদ্ধ সেইটো হৈছে অপশ্যন নম্বৰ 1 তাতে কৈছে কি এ কুইজ এণ্ড ব্ৰেইনষ্টৰ্মিং এট দ্য বিগিনিং অফ দ্য ক্লাছ টু চেক ফৰ প্ৰায়ৰ নলেজ এটা কি কৰিব তেওঁলোকৰ পূৰ্ব জ্ঞান চেক কৰিবৰ কাৰণে পূৰ্ব জ্ঞান অনুমানৰ কৰিবৰ কাৰণে এটা কুইজ পাতিব আৰু লগতে ব্ৰেইনষ্টৰ্মিং সেশন ব্ৰেইনষ্টৰ্মিং মানে য'ত তেওঁলোকে চিন্তা কৰিব পাৰিব ভালদৰে য'ত লজিকেলি তেওঁলোকে ক্ৰিটিকেলি থিংকিং কৰিব পাৰিব য'ত কুৱেশ্যন এটা সলভ কৰিবৰ কাৰণে প্ৰব্লেম এটা দি দিব তাক সলভ কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব এইটো হৈছে ব্ৰেইনষ্টৰ্মিং সেই ক্লাছৰ আৰম্ভণিতে তেওঁলোকক সেইটো দিব যাতে তেওঁলোকৰ কি হৈছে নলেজটো প্ৰায়ৰ নলেজটো পূৰ্ব জ্ঞানটো চেক কৰিব পাৰে তো সেইটো হ'ব এটা এক্সাম্পলছ অফ এছেছমেণ্ট ফৰ ষ্টুডেণ্টছ লাৰ্ণিং নেক্সট আছে কুৱেশ্যন নম্বৰ 14 ইয়াতে কৈছে which of the following statement aptly describes the purpose of a diagnostic assessment তলৰ কোনটোৱে aptly মানে হৈছে suitably বা appropriately describe কৰে কিহৰ কথা purpose উদ্দেশ্য কাৰ উদ্দেশ্যৰ বিষয়ে diagnostic assessmentৰ উদ্দেশ্য তলৰ কোনটো statementে মানে ভালকে describe কৰে সুধিছে ইয়াতে যদি চাওঁ অপশ্যন নম্বৰ 1ত আছে to identify the attitude patterns of students and design a career guidance program as per their needs এটো কেৰিয়াৰ আমাৰ এছেছমেণ্টৰ নিচিনাই হ'ব যে আইডেন্টিফাই কৰিব ষ্টুডেণ্টৰ পেটাৰ্ন বিলাক এটিটিউড পেটাৰ্ন বিলাক আৰু তাৰ মতে তেওঁলোকৰ কাৰণে কেৰিয়াৰ গাইডেন্স এইটো আমাৰ ডায়াগনষ্টিক এছেছমেণ্ট নহয় ডায়াগন'জ কৰা মানে কি ডায়াগনষ্টিক এছেছমেণ্ট মানে কি হয় যে আমাৰ কি হৈছে যেনেকৈ আমাৰ বেমাৰ হ'লে ডায়াগন'জ কৰে তাৰমানে কি হৈছে তাৰ প্ৰব্লেমটো ক'ত আমি সেইটোৱে আইডেন্টিফাই কৰোঁ ইয়াতে কেৰিয়াৰৰ কথা কৈছে তো সেইকাৰণে আমাৰ এইটো এটা ডায়াগনষ্টিক এছেছমেণ্টৰ পাৰ্পজ নহয় তাৰপিছত অপশ্যন নম্বৰ 2টোত কৈছে টু প্ৰভাইড ফিডবেক টু দ্য টিচাৰ এবাউট দেয়াৰ টিচিং মেথডছ এইটো ফিডবেক মেথডে হ'ব এইটো আমাৰ ডায়াগনষ্টিক এছেছমেণ্ট নহয় এইটো সম্পূৰ্ণৰূপে ভুল সেইকাৰণে ষ্টেটমেণ্ট নম্বৰ 2টো আমি এলিমিনেট কৰিম তাৰ 4 নম্বৰটোত কৈছে টু গিভ ষ্টুডেণ্টছ দ্য অপৰচুনিটি টু ক্ৰিটিকেলি এছেছ দ্য ৱৰ্ক অফ দেয়াৰ পিয়াৰ্ছ ইয়াতে পিয়াৰৰ কথা কৈছে পিয়াৰৰ যিবিলাক কাম বা সমনীয়া যিবিলাক কাম সেইবিলাক মানে এছেছমেণ্ট কৰাৰ সুবিধা দিয়া কথা কৈছে তো এইটো পিয়াৰ এছেছমেণ্ট টাইপৰে হ'ব ইয়াতে কোনো ডায়াগনষ্টিক এছেছমেণ্টৰ কথা নাহে এটাই থাকিলে অপশ্যন সেইটো হৈছে অপশ্যন নম্বৰ 3 তাতে কি কৈছে টু আইডেন্টিফাই দ্য এৰিয়াজ ৱেৰ ষ্টুডেণ্টছ মে নিড এডিশ্যনেল ছাপৰ্ট অৰ কি দিছে ইনষ্ট্ৰাকশ্যন তাৰমানে আমি আগতেই কৈছোঁ যে ডায়াগন'জ কৰা মানে কি আইডেন্টিফাই কৰিব যে ষ্টুডেণ্টৰ ক'ত প্ৰব্লেমটো আছে প্ৰব্লেমটো ক'ত বেমাৰটো যেনেকৈ আমি ডায়াগন'জ কৰিম বেমাৰটো ক'ত বা প্ৰব্লেমটো ক'ত সেইটো আইডেন্টিফাই কৰিব ষ্টুডেণ্টৰ আৰু কোন ঠাইত তেওঁলোকক এডিশ্যনেল ছাপৰ্ট বা ইনষ্ট্ৰাকশ্যনৰ প্ৰয়োজন হয় সেইটো আইডেন্টিফাই কৰিব তো সেইটোকে কোৱা হয় ডায়াগনষ্টিক এছেছমেণ্ট মানে প্ৰব্লেমটো উলিয়াই তাৰ সমাধান কৰিবলৈ ট্ৰাই কৰা নে এইকাৰণে আমাৰ কি হ'ব অপশ্যন নম্বৰ 3 হ'ব শুদ্ধ উত্তৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 15 ইয়াতে কৈছে ষ্টুডেণ্টছ ষ্ট্ৰাগলিং উইথ ডিছলেক্সিয়া কেন বি টট টু ৰিড তা ডিছলেক্সিয়া মানে হৈছে এটা লাৰ্ণিং ডিছঅৰ্ডাৰ হয় আগতেও পঢ়িছোঁ তাতে কি হ'ব ডিফিকাল্ট ইন ৰিডিং পঢ়াৰ ক্ষেত্ৰত অসুবিধা হয় তো এনেকুৱা ধৰণৰ ষ্টুডেণ্টবিলাক যদি থাকে যি ষ্ট্ৰাগল কৰি থাকে ডিছলেক্সিয়াৰ লগত তেওঁলোকক কেনেকৈ শিকোৱা উচিত বুলি কৈছে প্ৰথমতে কৈছে বাই এনকাৰেজিং দেম টু ষ্টাডি ইন মাল্টিপুল ডিষ্ট্ৰেকশ্যন য'ত একদম তেওঁলোকৰ ডিষ্ট্ৰেকশ্যনৰ মাজত পঢ়াবলৈ দিব সেইটোতো কেতিয়াও হ'বই নোৱাৰে বাই প্ৰভাইডিং হায়াৰ গ্ৰেড লেভেল ৰিডিং টেক্সট হায়াৰ এইটোতো কেনেকৈ হ'ব হায়াৰ গ্ৰেড লেভেল ৰিডিং টেক্সট যদি দিয়ে তেওঁলোকৰ পঢ়াৰ ক্ষেত্ৰত এনেও অসুবিধা আৰু বেছি অসুবিধাই হ'ব তাৰপিছত কৈছে থ্ৰু ইউজ অফ স্ক্ৰিপ্ট ষ্ট্ৰিক্ট পানিছমেণ্টৰ কথা যদি আহে আমি ডাইৰেক্ট এলিমিনেটেই কৰিম পানিছমেণ্ট কেতিয়াও নিদিওঁ যিবিলাকৰ আমাৰ এনেকুৱা ধৰণৰ ডিছলেক্ট কাকোৱেই নিদিওঁ কিন্তু এনেকুৱা ধৰণৰ ষ্টুডেণ্টক আমি ভালদৰে আৰু তেওঁলোকক এক্সট্ৰা হেল্পহে কৰিম ইয়াতে আমাৰ কোনো ধৰণৰ পানিছমেণ্টৰ কথাই নাহে তো সেইকাৰণে আমি গোটেই তিনিটা অপশ্যনে এলিমিনেট কৰিলোঁ থাকিলে কি এটাই থাকিলে সেইটো হৈছে কি অপশ্যন নম্বৰ 4 তাতে কৈছে থ্ৰু ছিষ্টেমেটিক ফ'ন'লজিকেল ট্ৰেইনিং মানে হৈছে আমি ৰিকগনাইজ কিছুমান চাউণ্ড দিম তেওঁলোকক যাতে চাউণ্ড অফ মানে স্প'কেন লেংগুৱেজ যাতে সেইবিলাক শুনি তেওঁলোকে কি কৰি ৰিকগনাইজ কৰিব পাৰে সেই চাউণ্ডবিলাক সেইটো হ'ব অপশ্যন নম্বৰ 4 ইজ দ্য ৰাইট ওৱান থ্ৰু ছিষ্টেমেটিক ফ'ন'লজিকেল ট্ৰেইনিং নেক্সট আছে কুৱেশ্যন নম্বৰ 16 ইয়াতে কৈছে দ্য আণ্ডাৰলাইং প্ৰিন্সিপল আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং ইজ দ্য বিলিভ ডেট ইয়াতে কৈছে যে আণ্ডাৰষ্টেণ্ডিং বেছড ট্ৰেইনিঙৰ আণ্ডাৰলাইং প্ৰিন্সিপলনো কোনটো হয় তাতে যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং বুলি কৈছে দেই ভালদৰে মন কৰিব ইয়াতে কৈছে কি আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং মানে নামটোতে আমি অৰ্থটো উলিয়াই ল'ব পাৰোঁ যে আণ্ডাৰলাইং প্ৰিন্সিপল আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং ইয়াতে কৈছে লাৰ্ণাৰ্ছ এবিলিটিজ এণ্ড নিডছ আৰ ডাইভাৰ্ছ হুইচ কেন নট বি ক্ৰিয়েটেড উইদাউট
ফ'কাছিং অন ষ্টেণ্ডাৰ্ড ইনষ্ট্ৰাকশ্যন কেন নট বি বুলি আছে আমি ষ্টুডেণ্টৰ কেন নট বি কৰিব নোৱাৰে এনেকুৱাবিলাক আমি জাষ্ট এলিমিনেটেই কৰিম তাৰপিছত কৈছে লাৰ্ণাৰ্ছ আৰ পেছিভ ৰেচিপেণ্ট এইটো পেছিভ বুলি আছে এনেকুৱা ধৰণৰ ৱৰ্ড দেখিলে আমি লগালগ গোটেইটো নপঢ়াকেও আমি কি কয় এলিমিনেট কৰিব পাৰোঁ কিন্তু পঢ়ি ল'ব খৰধৰ নকৰিব লাৰ্ণাৰ্ছটো আমি আগতেই পাইছোঁ সদায় এক্টিভ ৰেচিপেণ্ট হয় এনেকুৱা নহয় যে পেছিভ তেওঁলোকে শিক্ষকে ক'ব তেওঁলোকে শুনি থাকিব এনেকুৱা নহয় লাৰ্ণাৰ্ছবিলাকক বৰ্তমান সময়ত এক্টিভ ৰেচিপেণ্ট হিচাপে গণ্য কৰা হয় পেছিভ যিহেতু আছে সেইকাৰণে আমি তাক এলিমিনেটেই কৰিছোঁ বাকীখিনি মই পঢ়াই নাই তাৰপিছত কৈছে কি নেক্সট টু লাষ্টৰটো কৈছে নাম্বাৰ 4 লাৰ্ণাৰ্ছ ন' লিটল লাৰ্ণাৰ্ছে অলপহে জানে বুলি কৈছে এণ্ড টিচিং ইনভলভছ ট্ৰান্সমিশ্যন অফ ফেক্ট ষ্টুডেণ্টছ এইবিলাক নহয় অকল ফেক্ট দিয়াটোৱে আমাৰ ট্ৰান্সমিশ্যন অফ ফেক্টটোৱে আমাৰ ষ্টুডেণ্টৰ লাৰ্ণিং নুবুজায় আৰু লাৰ্ণাৰে অকণমান জানে নহয় লাৰ্ণাৰক লিটল চাইণ্টিষ্ট বুলি কৈছে লাৰ্ণাৰৰ ওপৰত বহুত গুৰুত্ব তেওঁলোকে বহুত জানে তেওঁলোকক জাষ্ট গাইডৰ প্ৰয়োজন হয় ইয়াতে এই গোটেই তিনিটা অপশ্যন আমি এলিমিনেট কৰিম তাৰপিছত থাকিলে কি যে আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং বুলি কৈছে হয়নে নহয় আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং মানে কি হ'ব লাৰ্ণাৰ্ছ কেন কনষ্ট্ৰাক্ট নলেজ এতিয়া লাৰ্ণাৰ্ছক বেছি গুৰুত্ব দিছে যে কৈছে লাৰ্ণাৰ্ছে কনষ্ট্ৰাক্ট কৰিব পাৰে নলেজ ৱেন প্ৰভাইডেড উইথ এ ফেচিলিটেটিভ এনভাইৰনমেণ্ট টু ডু চ' এটা ভাল যদি এনভাইৰনমেণ্ট তেওঁলোকক প্ৰভাইড কৰে লাৰ্ণাৰে তেতিয়াহ'লে নলেজ কনষ্ট্ৰাক্ট কৰিব পাৰে এইটোৱে হৈছে আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং ঠিক আছে এইটোৱে হৈছে প্ৰিন্সিপল অফ আণ্ডাৰষ্টেণ্ডিং বেছড টিচিং অপশ্যন নম্বৰ 3 হ'ব শুদ্ধ উত্তৰ আপোনালোকে ভালদৰে কুৱেশ্যনটো পঢ়িব দেখিব তাত নিগেটিভ য'ত আছে সেইখিনি এলিমিনেট কৰিব আৰু পজিটিভ যিটো আছে সেইটোকে আপোনালোকে আনি ল'ব নেক্সট আছে 17 এটা কৈছে হাউ কেন এ টিচাৰ হেল্প আমান হু ষ্ট্ৰাগলিং উইথ কমপ্লেক্স প্ৰব্লেম ডেভেলপ প্ৰব্লেম চলভিং স্কিলছ এটা আছে কি যে আমান নামৰ এজন ষ্টুডেণ্টৰ কথা কৈছে যে ষ্ট্ৰাগল কৰি আছে সংঘাত কৰি আছে কিহৰ ক্ষেত্ৰত কমপ্লেক্স প্ৰব্লেম ডেভেলপ চলভিং স্কিল প্ৰব্লেম চলভিং স্কিলৰ ক্ষেত্ৰত মানে তেওঁ কিছুমান সমস্যা ভুগি আছে তাক আমি কি কৰিম এটা যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ 1ত আছে এনকাৰেজ হিম টু ব্ৰেইন ষ্টৰ্ম এণ্ড জেনেৰেট আইডিয়া এইটোৱে আনচাৰ হ'ব লাগে কিন্তু বাকীকেইটাও আমি চাওঁ কি কৈছে টেল হিম টু গিভ আপ অন দ্য প্ৰব্লেম সমস্যাটো ত্যাগ কৰিবলৈ কম তুমি এইটো কৰিব নালাগে কেতিয়াও আমি নিগেটিভ নকওঁ সেইটো আমাৰ আনচাৰ হ'বই নোৱাৰে তাৰপিছত ডিছকাৰেজ ৱৰ্ডটো দেখি আমি তাক এলিমিনেট কৰিম জাষ্ট বাকীখিনি পঢ়াই নাই ডিছকাৰেজ হিম ফ্ৰম এক্সপেৰিমেণ্টিং নো তাৰপিছত প্ৰভাইড হিম উইথ দ্য আনচাৰ্ছ যদি আনচাৰ্ছ দিয়ে দিছোঁ তেতিয়াহ'লে তেওঁ কেনেকৈ প্ৰব্লেম চল্ভ কৰিব সমস্যা এটা সমাধান কৰিবৰ কাৰণে তেওঁক কেনেকুৱা ধৰণৰ আমি উপায় ল'ম বুলি কৈছে ষ্ট্ৰাগলিং কৰি আছে সমস্যা এটা সমাধানৰ ক্ষেত্ৰত তেনেকুৱাকৈ আমি এজন টিচাৰ হিচাপে আমাৰ কাম কি আমি তেওঁক আনচাৰটো দি দিম এইটো হয় নেকি এইটো কেতিয়াও নহয় তেতিয়াহ'লে থাকিলে কি অপশ্যন নম্বৰ 1টোৱে শুদ্ধ হ'ব এনকাৰেজ হিম টু ব্ৰেইন ষ্টৰ্ম এণ্ড জেনেৰেট আইডিয়াছ তেওঁক ব্ৰেইন ষ্টৰ্ম কৰিবলৈ দিম তেওঁক চিন্তা কৰিবলৈ দিম প্ৰব্লেমটো তেওঁক উলিয়াবলৈ দিম চল্ভ কৰিবলৈ সুবিধা দিম আৰু তেওঁক কিছুমান আইডিয়া জেনেৰেট কৰিবৰ কাৰণেও আমি তেওঁক উৎসাহ দিম বা এনকাৰেজ কৰিম নেক্সট আছে 18 ইয়াতে কৈছে কণ্ডিচিভ ক্লাছৰুম এনভাইৰনমেণ্ট ফৰ লাৰ্ণিং ইন মিডল ক্লাছেছ চেণ্টাৰ্ড এৰাউণ্ড এটা কণ্ডিচিভ ক্লাছৰুম এটা মানে অনুকূল আমাৰ শ্ৰেণীকোঠাৰ পৰিৱেশ ফৰ লাৰ্ণিং শিকাৰ ক্ষেত্ৰত ইন মিডল ক্লাছেছ যিখিনি ছেকেণ্ডেৰী মিডল এনেকৈ থাকে নহয় সেইখিনি চেণ্টাৰ্ড এৰাউণ্ড কিহক লৈ মানে আমি চেণ্টাৰ হোৱা উচিত সুধিছে ফিয়েৰ অফ পানিছমেণ্ট এণ্ড এম্ব্ৰেছমেণ্ট যদি আছে তেতিয়াহ'লে আমি সেইটো লগালগ এলিমিনেটেই কৰিম আমি নাচাওঁৱেই কোঅপাৰেটিভ লাৰ্ণিং ঠিকে আছে আমি চাব পাৰোঁ কম্পিটিটিভ এথোছ কম্পিটিশ্যন যদি থাকে এনেকুৱা ধৰণৰ ৱৰ্ড দেখিলে আমি তাক এলিমিনেটেই কৰিম কণ্ডিশ্যনিং এণ্ড ৰেইনফৰ্চমেণ্ট এইটো ক'ৰবাত হয় অকণমান হয় নোহোৱা নহয় কিন্তু এইটোৱে অনলি নট দ্য প্ৰপাৰ আনচাৰ এতিয়া আছে কোঅপাৰেটিভ লাৰ্ণিং তেতিয়াহ'লে কণ্ডিচিভ এনভাইৰনমেণ্ট এটা ষ্টুডেণ্টক কেতিয়া দিব পৰা যাব মিডল ক্লাছ চেণ্টাৰ এৰাউণ্ড যেতিয়া মানে কোঅপাৰেটিভ লাৰ্ণিং হ'ব সকলোৱে সহযোগিতামূলক শিক্ষণ হ'ব সকলোৱে এইটো সহায় কৰিব তেতিয়া আমাৰ এটা কণ্ডিচিভ বা অনুকূল এটা পৰিৱেশ পোৱা যাব শ্ৰেণীকোঠাৰ নেক্সট আছে কুৱেশ্যন নম্বৰ 19 লে ভাইগটস্কি বিলিভ ডেট ডেভেলপমেণ্ট ভাইগটস্কি এইবিলাক আপোনালোকে যেতিয়া পঢ়িব থিয়ৰীবিলাক তাতে গম পাব যে ভাইগটস্কি কিহৰ কথা কৈছিল সুধিছে ডেভেলপমেণ্ট তেওঁৰ মতে কি হৈছে ডেভেলপমেণ্টটো কি হয় তো ভাইগটস্কিৰ মতে ডেভেলপমেণ্টটো হৈছে ৰিজাল্টছ ডিৰেক্টলি ফ্ৰম ছ'চিয়েল ইণ্টাৰেকশ্যন তেওঁ বহুত বেছি গুৰুত্ব দিছে আমাৰ লেংগুৱেজ এণ্ড ছ'চিয়েল ইণ্টাৰেকশ্যনৰ ওপৰত সেইকাৰণে আমাৰ অপশ্যন নম্বৰ 4 হ'ব শুদ্ধ উত্তৰ বাকীকেইটা আপোনালোকে চালে গমেই পাব যে ইয়াতে ডিছকণ্টিনিউৱাছ ইন নেচাৰ আমাৰ ডেভেলপমেণ্টটো কি জানো ডিছকণ্টিনিউৱাছ হয় কণ্টিনিউৱাছেই হ'ব এইটো সম্পূৰ্ণৰূপে আমাৰ ভুলেই যদি ষ্টেটমেণ্ট হ'ব তাৰপিছত যদি চাওঁ 2 নম্বৰটো ইট ইজ এন আনফল্ডিং অফ জেনেটিক প্ৰগ্ৰামিং তেওঁ জেনেটিক প্ৰগ্ৰামিঙৰ কথা কোৱা নাই এতিয়া তেওঁ কি কৈছে আপোনালোকে ভালদৰে মনত ৰাখিব ভাইগটস্কি যদি আহে তেতিয়াহ'লে মনত ৰাখিব তেওঁ লেংগুৱেজৰ ওপৰত গুৰুত্ব দিছে আৰু ছ'চিয়েল ইণ্টাৰেকশ্যনৰ ওপৰত বহুত বেছি গুৰুত্ব দিছে তো সেইকাৰণে তেওঁ বিলিভ কৰে যে ডেভেলপমেণ্ট হৈছে ৰিজাল্ট ডিৰেক্টলি ফ্ৰম ছ'চিয়েল ইণ্টাৰেকশ্যনৰ পৰাই ডেভেলপমেণ্ট হয় বুলি তেওঁ বিশ্বাস কৰে নেক্সট আছে কুৱেশ্যন নম্বৰ 20 লাষ্ট ওৱান একৰ্ডিং টু পিয়াজে দ্য 4 কোৱালিটেটিভলি ডিফাৰেণ্ট ষ্টেজেছ আমি জানো আগতেও পঢ়িছোঁ যে 4টা আমাৰ ষ্টেজৰ কথা কৈছিল পিয়াজে তাক আমি শ্বৰ্ট ফৰ্মত শিকাইছিলোঁ SPCF তাৰমানে কি চেঞ্চৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল ফৰ্মেল অপাৰেশ্যনেল এই 4টা ষ্টেজৰ কথা কৈছে কোৱালিটেটিভলি কি বুলি কৈছে যে একৰ্ডিং টু পিয়াজে এইকেইটানো কি হয় কোৱালিটেটিভলি সংখ্যাগতভাৱে
কোৱালিটেটিভলি কৈছে ন এইটো গুণগতভাৱে কি হ'ব যে ডিফাৰেণ্ট ষ্টেজেছটো কি হয় কি ৰিপ্ৰেজেণ্ট কৰে এটা যদি চাওঁ অপশ্যনবিলাকৰ ভিতৰত অপশ্যন নম্বৰ 4 হ'ব শুদ্ধ উত্তৰ ৰিপ্ৰেজেণ্ট ইউনিভাৰ্চেল ডেভেলপমেণ্ট অফ চিলড্ৰেন ইয়াতে হ'ব লাগিছে ৰিপ্ৰেজেণ্ট ইউনিভাৰ্চেল ডেভেলপমেণ্ট পেটাৰ্ণ অফ চিলড্ৰেন দেই এইটো উল্টা হৈ আছে ইউনিভাৰ্চেল পেটাৰ্ণছ অফ চিলড্ৰেন ইউনিভাৰ্চেল পেটাৰ্ণ অফ চিলড্ৰেনৰ যিটো মানে শিশুৰ এটা কি হয় সাৰ্বজনীন বিকাশক প্ৰতিনিধিত্ব কৰে প্ৰথমৰ পৰা শেষলৈকে আমাৰ 4টা ষ্টেজৰ কথা আছে এছ পি চি এফ তো সেন্সৰি মটৰ প্ৰি অপাৰেশ্যনেল কংক্ৰিট অপাৰেশ্যনেল ফৰ্মেল অপাৰেশ্যনেল এই গোটেই 4টা ষ্টেজৰ কি বুজাইছে সাৰ্বজনীন এটা বিকাশক প্ৰতিনিধিত্ব কৰে সেই যিটো আমাৰ তেওঁ যিটো ভাগ্যশ্ৰীকে দিছে কোৱালিটেটিভলি ডিফাৰেণ্ট ষ্টেজৰ কথা সেইটো কৈছে অপশ্যন নম্বৰ 4 হ'ব শুদ্ধ উত্তৰ বাকি এইখিনি আছিল আমাৰ 10টা আজি এটা কভাৰ কৰিছো এটা পাৰ্ট আছে হেতুৰ আমি 10টা কোৱেশ্চন আকৌ আনিম এইখিনিলৈকে যে আপুনি ভিডিওটো চাইছে তেন্তে থ্যাংক ইউ ভেৰি মাচ আপোনালোকে আপোনালোকৰ লগৰ বন্ধু বান্ধৱীৰ লগত ভিডিওবিলাক শ্বেয়াৰ কৰিব যদি এনেকুৱা ভিডিও লাগে কমেন্ট কৰিব যে আপোনালোকে এনেকুৱা ধৰণৰ আৰু ভিডিও বিচাৰে থ্যাংক ইউ ফৰ ওয়াচিং